Hey friends, welcome back to my channel. My channel Salmi's Vlogs. So, apnaloke sokoloke akobar swagatam janaisu. Aji bohut dinor murot apnalokor usorle eta notun vlog loi aisu. Aha koru apnaloke bhal pabo. Aru jodi bhal pai den like, comment, share, subscribe koribole napahoribo. Aji olop ulai aisu aru maishak loi aisu. Amar usorte ulubraite kidi kovi ase. Tate loi aisu karon bohut din tai ulai joa nai. So, tai okoman khelabole loi aisu. Saoksun tai keneke enjoy kore. আৰু আমি ওপৰলৈ উঠি গৈ আছো ওপৰতে কিবা খেলছাল আছে সো ওপৰলৈ উঠি গৈ আছো এবোৰ দেখিলে এনেকুৱা লাগে যে হৰু কালটো হসাকে বৰ ভাল আছিল এইপিনে মাইশা ওপৰ উঠি গৈছে আজিকালি নিজে উঠিব পৰা হৈছে So, সব জানে একো নজনা নাই দে সব জানে ইমান উস্তাদ হইছে নহয় পহাহে কি করে না জানো বাট হেয়া সাবতে কেনে কি একদম একো ভয় নকৰে ঘর মানে কইছো ন একোয়ে ভয় নকৰে আৰু একদম হেতু আগতে ভয় কৰিছিল বাট আজি কালি মানে ভাল পায় ভালহে পায় মানে এ দেখিছ আৰু ম কমন সারাউন্ডিংটো দেখাই দিছো বৰ ধুনিয়াকে সজাই থৈছে আৰু এফালে মাইশা আহি গল এটা মানে কি বুলি কম স্যান্ড হাউস বুলি কব পাৰি এটো হৈছে মানে আৰ্টিফিশিয়াল স্যান্ড সো তাতে মানে এনজয় কৰে আৰু বস্তু মানে ইনেও লৰাছল বিলাকে মাটি লগত খেলি ভাল পায় সো হেটো খেলি বিৰাত এনজয় কৰে আৰু এফালে চাও ডাঙৰ এটো খৰবেটো খেলিছে খেলিছে এফালে আমাৰ ডাঙৰ জনেও খেলি আছে দেই দেখিছেনে আকো দেখাইছো সক মাইশা কেনেকে খেলি আছে মানে বালি লৈ বালি বুলি ভাবিছে সো বালি লগত কেনেকে খেলি আছে আৰু তাৰ পিছত আমি আহিলো অলপ বজাৰ কৰিব কাৰণে সো বজাৰ কৰিলো অলপ কিবা কিবি কিনিব আছিল মাইশাৰ কাৰণে সো হেবু কিনিলো এ বিলিং কৰা হৈ গল এণ্ড ফ্ৰেণ্ডছ মই আপোনালোকক দেখাই আছো যে আমি আজি অলপ বজাৰ সজাৰ কৰিলো যেহেতু পূজা বুলি অলপ ভাল লাগে মই আপোনালোকক বস্তু এটা দেখাম এতিয়া আমি এটা ঠাইত আছো ক'ত আছো মই হেয়া পিছত কম এইবোৰ পিছত গম পাব এইটো সারপ্রাইজ হয় কত আছে গম পাব তার আগতে মই কথা এটা জনাই লোক আপনার কিবা চাই আসলো আমি আছো এফালে আর সেফালে মানে কি হল ই অকমান কামত গৈছে কিবা এটা মানে পার্সোনাল কাম যেটো মই পিছত আপনার কম আর মাইশা হয়ে আসল এটা কি দেখি সাবনে আমি এটা পিকনিক করেছি সাব এই আমি এটা পিকনিক করেছি না মুনু কি খাইছো আমি আমি কি খাই আসো স্মাইলি স্মাইলি খাইছো এয়া মই অলপ স্মাইলি লৈ আহিছিলো এতিয়া মাইশা শুই উঠিয়ে স্মাইলি খাইছে আৰু হেয়া আজি ভিডিঅ'টো আৰু অকণমান মানে মই বেয়া নাপাব আপোনালোকে বহুতে মোক কৈ আছে কিয় ভিডিঅ' কৰা নাই ভিডিঅ' নকৰাৰ বহুত কাৰণ আছে ব্যস্ত হৈ আছিলোঁ লগতে ভিডিঅ' কৰি যে ভালকৈ মানে ভিডিঅ'টো কৰিব পালে ভাল লাগে আৰু হেয়াই যি নহওক ভিডিঅ'টো চাই থাকক শেষলৈকে আৰু ভাল পাব বুলি আশা কৰিলোঁ আৰু ভাল পালে জানেই নহয় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব প্লিজ শ্বেয়াৰ কৰি দিব ঠিক আছে তেন্তে আজিলৈ বিদায় লৈছোঁ নতুনটি আজি ব্লগটো সৰু হ'ল কিন্তু এটা ধুনীয়া ব্লগ লৈ মই সোনকালে আহিছোঁ টিল দেন বাই বাই টেক কেয়াৰ